আন্তঃজিলা যাতায়াত বন্ধ থকা সত্ত্বেও তিনিচুকীয়াৰ নামৰূপত চলি আছে মাছৰ বেহা। এই সন্দৰ্ভত বিৰলা সিনহাই চলোৱা এক অভিযানকালত পোহৰ লৈ আহিছে বহু বিস্ফোৰক খবৰ। উল্লেখ্য যে দীৰ্ঘদিন ধৰি নামৰূপ পৌৰসভা এলেকাত থকা গুৰুদ্বাৰ কমপ্লেক্স মাৰ্কেটৰ সমীপত কেইজনমান মাছ বেপাৰীয়ে খুচুৰা ব্যৱসায় কৰি সমগ্ৰ পৰিৱেশ বিনষ্ট কৰাৰ লগতে জনস্বাস্থ্যৰ প্ৰতি ভাবুকি উত্থাপন কৰি আহিছে স্থানীয় লোকসকলে। আনহাতে বহুকেইটা প্ৰকৃতিপ্ৰেমী সংগঠনে প্ৰশাসনক চহৰখনৰ য'তে ত'তে মাছ মাংস কটা কাৰ্য বন্ধ কৰিবলৈ প্ৰশাসনক আহ্বান জনাইছিল যদিও সেও কাৰ্যকৰী নকৰিলে প্ৰশাসনে। কিন্তু ইয়াৰ বিপৰীতে প্ৰশাসন ইয়াতোহাৰে এখন অবৈধ মাছৰ বজাৰহে সৃষ্টি হ'ল পৌৰসভাৰ এলেকাত পথৰ দাঁতিত। সোমবাৰে বিৰলা সিনহাৰ অনুসন্ধানকালত প্ৰকাশ পালে যে আন্তঃজিলা যাতায়ত বন্ধ থকা কালতো কেইজনমান অসাধু মাছ ব্যৱসায়ীয়ে বেলেগ জিলাৰ পৰা মাছ আনি ইয়াতে ক্ৰমৰমীয়া বজাৰ চলাই আছে, যিটো সময়ত জিলা উপায়ুক্তৰ অনুমতি অবিহনে এখন জিলাৰ পৰা আন এখন জিলালৈ সাধাৰণ ৰাইজ যাব নোৱাৰে। তেনে সময়তে তিনিচুকীয়াৰ গুৰিজানৰ পৰা মাছ আনি নামৰূপ পৌৰসভাক মেনেজ কৰি এই মাছৰ বজাৰখন চলাই থকাটো অতি আশ্চৰ্যজনক কথা। এই অভিযানকালত বিৰলা সিনহাৰ ডিব্ৰুগড় জিলাৰ মুখ্য সচিব প্ৰাণজিৎ গগৈ, নামৰূপ আঞ্চলিক সমিতিৰ সম্পাদক উদীপ্ত সন্দিকৈ, সাংগঠনিক সম্পাদক পৰীক্ষিত গগৈসহ বহুকেইজন সংগঠনৰ নেতৃত্বৰ উপস্থিত থাকি বজাৰখন বন্ধ কৰিবলৈ বৰশী জিলাৰ মাছ বেপাৰী কেইজনক সকীয়াই দিয়াৰ লগতে প্ৰশাসনকো কঠোৰ ব্যৱস্থা গ্ৰহণৰ বাবে দাবী জনায়। নামৰূপৰ পৰা অক্ষয়া প্ৰণৱ কলিতাৰ ৰিপৰ্ট, নিউজ নাইন অসম। আমি মানা কৰা কথা কোৱা নহয়, এতিয়া চৰকাৰ বিৰুদ্ধে মানে চৰকাৰৰ বিৰুদ্ধে কাম কৰা নিচিনা হৈছে। আহিব নালাগে, আপুনি আহিব সেইটো আমি কোৱা নাই, সেইটো আপোনাৰ কথা, সেইটো আপোনাৰ মেটাৰ হয়। কিন্তু আপুনি এটা ডিষ্ট্ৰিক্টৰ পৰা আন এটা ডিষ্ট্ৰিক্টলৈ মাছ বিকিবলৈ আহিছে, ঠিক আছে, আপোনাক সেইটো পাৰ্মিশ্যন কোনে দিলে? পাৰ্মিশ্যন লোৱা নাই, পাৰ্মিশ্যন নাই। আপুনি মানে চৰকাৰ বিৰুদ্ধে কামটো কৰি আছে? পাৰ্মিশ্যন লোৱা নাই। আপুনি চৰকাৰ বিৰুদ্ধে কামটো কৰি আছে? আমি মানা কৰিবলৈ অহা নাই, আমি জাষ্ট কথাটো জানিবলৈ আহিছোঁ যে আপুনি ক'ৰ পৰা আহিছে, কথাটো শুনিলে নাই। অঁ, আমি পাৰ্মিশ্যনটো আমাৰ পৰা লওক, তাৰ পৰা লওক, সেইটো কথা কোৱা নাই। আমি গতিকে আপুনি বেলেগ এটা হেৰিয়ত তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা হৈ আপুনি ডিব্ৰুগড় ডিষ্ট্ৰিক্টত মাছ ব্যৱহাৰ কৰিবলৈ আহিছে, সেইটো পাৰ্মিশ্যন আপুনি ক'ৰ পৰা ল'লে, সেইটো সুধিছোঁ। কাৰো পৰা লোৱা নাই, আপুনি ইচ্ছামতে আপুনি গাড়ী লৈ আপুনি তাক বিকিবলৈ আহিছে, সেইখন আপোনাৰ হয়। নমস্কাৰ, মই প্ৰাণজিৎ গগৈ, বৰ্তমান মই ডিব্ৰুগড় জিলাৰ মুখ্য সচিব পদত নিযুক্তি হ'লোঁ। প্ৰাক্তন সভাপতি আছিলোঁ বিৰলা সিনহা নাৰ্বাঞ্চলিকত। আজি বিষয়টো হৈছে যিহেতু কৰোণা মহামাৰী আতংকৰ পৰিৱেশৰ মাজত আমাৰ নাওপথ তিনিচুকীয়া জিলাৰ পৰা আহি পিনি কেইজনমান অসাধু ব্যৱসায়ী মাছ ব্যৱসায়ী তেখেতলোকে ইয়াত অহৰহ ব্যৱসায় চলাই আছে। কিন্তু কথা হ'ল কি, চৰকাৰী নীতি নিৰ্দেশ মতে আন এখন জিলাৰ পৰা আন এখন জিলালৈ মানুহ যাতায়াত কৰিব নোৱাৰে। আমিও সেই নীতি নিৰ্দেশখনক সমৰ্থন জনাই বা সন্মান জনাই কোনোদিনে সেই আইন উলংঘা কৰা নাই। কিন্তু তেনেস্থলত কাৰ স্বত্বস্থায়ত আচলতে নাওপথ তিনিচুকীয়াৰ পৰা আহি পিনি ইয়াত নিজেই বেপাৰী বহিব পাৰিছে? ঠিক আছে, আগৰ পৰা তেখেতলোক বহি আছিলে, আমি তাত মাত মাতিব নাযাওঁ। কিন্তু যিহেতু চৰকাৰী নীতি নিৰ্দেশ আজি ধৰক কৰোণা মহামাৰীৰ ক্ষেত্ৰত যিটো নীতি নিৰ্দেশ তেখেতলোকে দিছে সেইটো অমান্য কৰিছে, আৰু তেনেস্থলত ইমান দূৰৰ পৰা আহি থাকোঁতে তেখেতলোকক কোনো আইন প্ৰশাসনৰ চকুত পৰা নাছিলে নেকি?